নমস্কার, সাকসেস আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি স্বাস্থ্য বিভাগৰ পুনৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পদৰ ৰিজাল্ট মুকলি কৰি দিছে। তো এই পদখিনি কোনটো ডিপাৰ্টমেণ্টৰ ফালৰ পৰা মুকলি কৰিছিল, তো ভিডিঅ'টোত আমি সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, এই পদখিনি আহিছিল ডাইৰেক্টৰেট অফ আয়ুষ আসামৰ ফালৰ পৰা। তো ইয়াতে 130টা গ্ৰেড 3 আৰু গ্ৰেড 4 পদ মুকলি কৰিছিল আৰু সেই পদখিনি ইতিমধ্যে যিটো পৰীক্ষা এটা অনুষ্ঠিত হৈ গৈছিল আৰু বহুতে এই পৰীক্ষাটো দিছিল আৰু সেই পদখিনিৰ ৰিজাল্টখিনি মুকলি কৰি দিছে। তো ইয়াতে আপোনালোকে চাব পাৰে, ইয়াতে মেডিকেল অফিচাৰ, ৰেচিডেণ্ট মেডিকেল অফিচাৰ, তো এনেকুৱা ধৰণৰ পদখিনি আপোনালোকৰ ৰিজাল্টখিনি মুকলি কৰিছে। লগতে আপোনালোকৰ ষ্টাফ নাৰ্ছ, মিডৱাইফ, ড্ৰেছাৰ, চুইপাৰ, চকীদাৰ আৰু ৱাৰ্ড বয়, আয়া, কুক, তাৰে পিছত আপোনালোকৰ পিয়ন, আপোনালোকে যিসকলে পিয়নত ইয়াতে এক্সামটো দিছিল, ইয়াতে চাই ল'ব আপোনালোকে। পিডিএফসমূহ আপোনালোকে ছাইডত দিয়া আছে, তো ইয়াতে ক্লিক কৰিলে আপোনালোকে পিডিএফখিনিত নিজৰ নামটো আছেনে নাই চাই ল'ব। তো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আপোনালোকক ডাইৰেক্টলি মই লিংকটো দি দিছোঁ, তাৰ পৰা আপোনালোকে ৰিজাল্টখিনি চেক কৰি চাব পাৰিব। তো বন্ধুসকল, এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে ধন্যবাদ।